স্যার, অনলাইন ট্রানজেকশনে মোৰ বিজনেছ বৰবাদ কৰি দিলে। অহ, বৰ বেয়া কথা হলি। আচ্ছা, তোমাৰ কাপোৰৰ দোকান আছে? নাই। ষ্টেচনাৰী দোকান আছিল? নাই। জোতা দোকান আছিল? নাই। তাহলে আছে কি তোমাৰ? কম্পিউটাৰ টেবুল, সেইকাৰণে ইমান পাত। পিছে টেবুলখনত কম্পিউটাৰ নাই যে। সেইটোৱেইতো কথা। হা, আপুনি এইখন লৈ লওক। মই লৈ লওঁ? অঁ, লৈ লওক। চাই যদি কিবা কয়? এ চাৰে নক, টেবুল চকী যিমান থানাত আহে চব মোৰ দায়িত্ব। গুড মৰ্ণিং। গুড মৰ্ণিং মেডাম, অফিচলৈ যায়? ক'ৰ অফিচ? আপোনাৰ অফিচ? মোৰ অফিচ আকৌ ক'ত আছে? নহয়, হাতত ফাইল লৈ আহিছোঁ যে, সেইকাৰণে ক'লোঁ। অঁ, এইটো থানাদাৰ ফাইল, মানে থানাদাৰ ল'ৰালৰিকৈ আহোঁতে পাহৰি গ'ল, দিবলৈ আহিলোঁ। আছেনে ভিতৰত? ছাৰ নাই। আহিছোঁ। তুমি কি কৰি আছা ইয়াত? এইটো কি? বলক ভিতৰলৈ। বলা। হেৰা, কি ফেট তুলি আছা, চক ফেটি নিচিনা? নাই, একো নাই। অহাৰ সময়ত যে ইমান উৎপাত লগাই আহে কিয়? মানে ডিউটিৰ আৰ্জেঞ্চি থাকেতো। এই আৰ্জেঞ্চি থাকিলেও এই দৰকাৰী ফাইলবিলাক পাহৰিব নালাগে ন? দিয়া, ফাইলটো এৰি থৈ আহোঁতে ইমান ভাষণ দিব নালাগে দিয়া। দিমটো, এইটো ইম্পৰ্টেণ্ট ফাইল নহয় নেকি? কিবা কিয় পাহৰি আহিব লাগে? উহ ৰাম, আজিহে এৰিছো, কেতিয়াবা হৈ যায় আৰু। হৈ যায় বুলি ক'লে নহ'ব নহয়, ইমান যে লৰালৰি কৰি আহে, 10 মিনিট আগত ৰেডি হ'বচোন, ধীৰে সুস্থিৰে আহিব পাৰিব। ঠিক আছে, হ'ব দিয়া, কালি পৰা মই 10 মিনিট আগতে ৰেডি হ'ম। অঁ, নহ'লে মই ৰেডি কৰাত লাগিম, কিন্তু বাচ্চাৰ নিচিনা বস্তু পাহৰি আহে। উফ ৰাম, হ'ব আৰু দিয়া। আপুনি? হয় ছাৰ, বেছি দেৰি হোৱা নাই, 3 মিনিটমান হ'ল। কিবা ক'ব? সাধুটো ঠিকে আছে ছাৰ। মানে? সাধুৰ গতিটো ভাল, সামৰণিটো ধুনীয়া, এটা নীতিৰে কৰি দিব পাৰিলে বৰ মিঠা সাধু এটা হ'ব। আপুনি কি কৈ আছে মই একো বুজা নাই। বুজাম বাৰু। আমাৰ কথাই কৈ গ'ল নেকি বাৰু? আমি লটকন নে পানেকৈ সাধুত আমাৰ কথা ক'বলৈ? তৰামাই, তোমালোকে থানাত ইমান দিনে কি কৰি থাকিলাহে? মানে ইমান ধুনীয়া সাধু এটাৰ মিঠা সামৰণি এটা কৰি দিব পৰা নাই, হয় নাই বাৰু? ক'ৰ সাধুৰ মিঠা সামৰণি? থেট্টি, আমাৰ ছাৰ আৰু জবাৰ কথা কৈছো। ৰবাচোন, ৰবা, ঘূৰি যাবলৈ ওলালা যে। এই আহি পাইছোহি, আপুনি আকৌ সাধু শুনা আৰম্ভ কৰিলে। তোমাক মই সাধু চাধুৰ কথা কোৱা নাইহে, যোৱা যোৱা কাম কৰাগে, যোৱা। অল দা বেষ্ট। আচ্ছা তৰা, ই যে মোক বেষ্ট অফ লাক দি থৈ গ'ল, মোক ঠাট্টা কৰি থৈ গ'ল নেকি? অ' নাই নাই দাদা, আপোনাক সকলোৱে ৰেচপেক্ট কৰে। থেংক ইউ। এজন কোন? চাওঁ মুখখন চাওঁ। হা, এইটো কি কাম কৰি দিলা? কি কৰিলোঁ? এইটো কাম কৰোঁতে তুমি এবাৰো নেভাবিলা যে? কি কৰিলোঁ মই? ন ন, তুমি কামটো কৰিছা, কিন্তু এবাৰতো ভাবিব লাগিছিলে যে এইটো মই কি কাম কৰিলো। কি কৰিলো মই? আৰে, তুমি গমেই পোৱা নাই এইটো তুমি কি কাম কৰিলা। কৰিলো কিনো? চাউণ্ড কমোৱা, চাউণ্ড কমোৱা। আজিনো আপোনাৰ কিহৰ ইমান লৰালৰি আছিলে কওকচোন? আজি বিজুলী মেডাম আহিব। বিজুলী মেডামটো সদায় আহে, তাতে ইমান লৰালৰি কৰিবলৈ কি হ'ল? তুমি বৰ প্ৰশ্ন কৰি থাকা দেই। কৰিব লাগিব, কওকচোন। বিজুলী মেডামৰ এটা ভাল খবৰ আছে, তেওঁক আজি এটা বেলেগ ৰূপত দেখা পাবা। বেলেগ ৰূপ মানে কি ৰূপ? কি আচৰিত!
তুমি এটো কাম কিয় কৰি দিলা বাৰু? আরে বাবা, মই কৰিলো কি? বাবা? কোন বাবা? মই বাবা না, মই কৰিলো কি সেইটো বুজাই দিয়া মোক। তুমি এইখন চকীত কিয় বহি দিলা? নহলে মই ক'ত বহিম? তুমি পাহাৰত বহা, পৰ্বতত বহা, কিন্তু মোৰ চকীখনত কিয় বহি দিলা? কিয় বহি দিলা? মই কৈছো হোৱাই ঐ, কি হৈছে? এয়া কি দেখিছো মেডাম? কি মানে এয়া মেডাম? মেডাম ডিএসপি হৈ গ'ল নেকি? কেনেকে? মেডামৰ ট্ৰেক ৰেকৰ্ড বহুত ভাল। এই 10 বছৰে মেডামে বহুত ডাঙৰ ডাঙৰ অপাৰেশ্যন ছাকচেছফুল্লি কমপ্লিট কৰিছে, আনকি বহুতো ক্ৰিটিকেল কেছো ছল্ভ কৰিছে। গতিকে ডিপাৰ্টমেণ্টে প্ৰমোশ্যন দি দিলে, বঢ়িয়া লাগিব ন? নেভি ব্লু কালাৰৰ কেপটোৰ সৈতে মেডামক কিমান ধুনীয়া লাগিব ন? ছোৱালী যে তুমি, কালাৰটো কথা সেইকাৰণে প্ৰথমে মুখত আহিল। হ'ব, ইনচাল্ট দিব নালাগে। খাগৰিয়া মেডাম, কংগ্ৰেচুলেশ্যনছ মেডাম। থেংক ইউ জবা। বাৰু, কিমান আগবাঢ়িছে? কি মেডাম? গাড়ীখনৰ কথা সুধিছোঁ। কি গাড়ী? দুইজন বৰ ধুনীয়া মিলিবহে, আগবঢ়াওক আৰু গাড়ীখন। এইটো মোৰ কেবিন, ইয়াত বহাৰ তুমি অধিকাৰ ক'ত পালা মোক সেইটো কোৱা? নাই ৰ'বচোন, এইটো কেবিন নিজৰ বুলি, ইয়াত কোনে বহিবলৈ দিলে তোমাক? ইয়াত মই কম্পিউটাৰত কাম কৰোঁ, তুমি জানা? কম্পিউটাৰ কাম কৰা কম্পিউটাৰ নাই দেখোন ইয়াত। কিছুমান কম্পিউটাৰ বেগৰ ভিতৰতো আনিব পাৰি, সেইবোৰক লেপটপ বুলি কওঁ আমি। অ' লেপটপ। তোমাক কোনে বহিবলৈ অধিকাৰ দিলে মোক সেইটো লাগে? কমলেহে বহিব দিছে মোক। কমল কি এখন থানা ইনচাৰ্জ? কমল কি এখন থানা? হ'ব হ'ব। অহ, তাৰমানে চকীত বহা নবহালৈ সেই কথা পাতি আছিলে নেকি? কথা পতা নাই বাইদেউ, মই এনেকুৱা ছিটুৱেশ্যনত দমেই দি দিওঁ নিজৰ বুলি। আচ্ছা, মই আকৌ দম চামলৈ ভয় নকৰোঁ বাইদেউ। সেইবুলি কৈছা ন, দমলে কি ভয় নকৰা? ৰ'ব ৰ'ব, ঠাণ্ডা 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 এতিয়াও পৰা নাই বাইদেউ, ডিচেম্বৰলৈ ৰ'ব লাগিব নিজৰ বুলি। হে, মই বতৰ ঠাণ্ডা হোৱাৰ কথা কোৱা নাই নহয়, আপোনাকে ঠাণ্ডা হ'বলৈ দিছোঁ। অঁ, আপোনাৰ আকৌ কি হ'ল? নহয় বাইদেউ, আপুনি ঠাণ্ডা বুলি ক'লে যে মোৰ গাটো কিবা খিৰখিৰাই গ'ল। গোটেই হিমালয় বৰফ সোপা আহি থল থলকৈ গাত পৰি গ'লহি। কেনেকৈ কয় দেখিছেনে বাইদেউ? অঁ, এইটো কি মাৰি থৈ গ'ল? অঁ, কি পেলালা? আচ্ছা হেৰি নহয়, তেতিয়াহ'লে আমি মূল বিষয়টোলৈকে আহোঁ। কি মূল বিষয় দাদা? এই মেডামৰ সাধুটোৰ কাৰণে আমাৰ ফালৰ পৰা সম্বন্ধ এটা জনাব লাগিছিলে নহয়। মেডামৰ কি সাধু? হেই, ডি এছ পি হোৱাৰ সাধুটোৰ কথা কৈছো। অঁ, সেইটো এতিয়া সাধুৱেই হ'লনে ছাৰ? আমাৰ লাইফটোৱে একো একোটা সাধু। আমাৰ হাঁহিবোৰো সাধু, সুখবোৰো সাধু, আনন্দবোৰো সাধু, মুঠতে সাধু সাধু সাধুৱেই সাধু। কৃপাদা, এই গামোচাখন পিন্ধাব লাগিছিলে নহয় মেডামক? আমাৰ ষ্টকত আছে, মই লৈ আহোঁ। যা তৰা বোলা। বলক। ওৰা, নেক্সট টাইম মোৰ পপাৰতে হাত দিলে কিন্তু চাবা, এইবাৰ বুলি এৰি দিলোঁ। একেটা কথাকে কিমাননো কৈ থাকা? কৈ থাকিব লাগিব, কাৰণ মই এটা বস্তুত লাগো মানে লাগিয়ে থাকোঁ নিজৰ বুলি ক'লোঁ। হ'ব দিয়া, একেটা বস্তুত লাগি থাকিলে ইমান দিনে নেহাক বিয়াই পাতিব পাৰি। ৰ'বচোন ৰ'বা, এই সাৰ কি ক'লা? হ'ল নাইট ফোনা ফোনি কৰি তোমাৰ বায়'ডাটা কালেক্ট কৰিছোঁ মই। সেইবুলি কৈছা নেকি? কৈছোঁ। কি হ'ল মানে, তুমি আকৌ বা কোৱাচোন কোৱা। কি হ'ল? ঠাণ্ডা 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 ঠাণ্ডা। এজনৰ তেজে গোট মাৰিব, এতিয়া জুই একুৰা জ্বলাই দিয়া। ঠাণ্ডা বুলি কওঁতে কপিছে চোৱাচোন। অঁ মাজনী, তুমিও আহিলা, ভাল কৰিলা। আচ্ছা হেৰি নহয়, মেডামক গামোচাখন পিন্ধাব লাগিছিলে নহয়, হয় নাই বাৰু? অঁ কিয় নহয় বাৰু? অঁ ডি এছ পি হোৱাৰ কাৰণে বৰ ভাল কথা ছাৰ, মই ভাষণ এটা দিম বুলি ভাবিছোঁ। ইনচে মিলিয়ে, আমি আৰু ভাষণ শুনিবলৈহে ৰৈ আছোঁ নিজৰ বুলি। দাদা, গামোচা এখন লাগিব নহয়? অঁ, এই আচল সাধু থাকিয়ে গ'ল। অঁ, এই কমলচোন গামোচাখন আনিবলৈ গৈছিলে তৰা। আনিব? এ কথাটোহে ক'লে, মানুহটো ক'ত এতিয়া? এ আনিছোঁ আনিছোঁ, এইখন লওক। দে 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 দে, আচ্ছা বোলা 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 বোলা। অঁ বোলা। এটা বস্তু বোলা। হে, এইবোৰনো কিয় কৰিব লাগে? এ কৰিব লাগিব। ডি এছ পি প্ৰমোশ্যন লৈ আপুনি যে আকৌ আমাৰ থানালৈকে আহিছে, আমাৰ বহুত ভাল লাগিছে মেডাম। অঁ, এইটো কম ডাঙৰ সাধু,
এইটো সাধু কাকতি দা মেডাম পাৰ্টি এটা দিব লাগিব কিন্তু অঁ ডিম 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 বাইদেউ দামী পাৰ্টি দিব লাগিব কিন্তু পদুম অকল নিজৰ বুলি চাই দিবি মেডাম আপুনি এটা কাম কৰক চাহ আৰু পিঁয়াজৰ পাৰ্টিটোকে দি দিয়ক কি কৈছ চাহ আৰু পিঁয়াজটো চাহ আৰু পিঁয়াজৰ পাৰ্টি খাবি তাৰ কেডাল ছিঙিল নেকি তোৰ নহয় দামী বস্তু খাম বুলি ক'লে যে সেইকাৰণে ক'লো পিঁয়াজৰ দামটো এনেও বেছিয়ে বেয়া কোৱা নাই কথাটো অঁতো আমি গৃহিণীবোৰহে গম পাইছোঁ কিমান জুই লাগিছে গৃহিণী ছাৰ সাধুই টাৰ্ণিং এটা লৈছে টাৰ্ণিং ল'বই লাগে কমল মেডাম এইটো লোৱা যোৱা মিঠাই লৈ আহাগৈ হ'ব মহা পইচা ঘূৰাবি আকৌ অঁ ঘূৰাম মেডাম নিজৰ বুলি মোৰ ফালৰ পৰা এইটো সৰুকে কিবা এটা আৰু এইটো চিনাকি চিনাকি যেন লাগিছে অঁ আমাৰ এই টেবুলত থাকে যে এনেই ফুলৰ বুকি এটাই দিব লাগিছিল কিন্তু ওচৰ নাই যে কি কৰিব আৰু এতিয়া টেবুলৰ ফুলদানি পাই দিছোঁ ৰাখি থওক আৰু নিজৰ বুলি মানুহ মাৰি দিব দেই মেডাম ই মানে কি বস্তু হে ই যা জ'ৰ বস্তু তাতে থৈ দেগৈ তাৰ নাম নাজানো চি চি মোৰ মুখৰ পৰা বাৰু গৃহিণীটো কিয় ওলাব লাগে ভাল হৈছে ভাল হৈছে ভাল হৈছে শব্দ হ'ল ব্ৰহ্ম মুখৰ পৰা ওলোৱা শব্দ ব্ৰহ্মাণ্ডত মিলি গৈ বাস্তৱ ৰূপ পায় এই গৃহিণী শব্দটোও ব্ৰহ্মই বাস্তৱ ৰূপ লয় কি যে কয় আগতে গজেন্দ্ৰদাই ঠেলাটো অকলহে মাৰিছিল এতিয়া লগত ঠেলা ময়ো দিম দুইবোৰৰ ঠেলাত গাড়ী কেনেকে নচলে চাম নহয় হয় নাই বাৰু আহি গ'ল আহি গ'ল মিঠাই আহি গ'ল বঢ়িয়া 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 লয়া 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 আপুনি আপোনাৰ ট্ৰেক ৰেকৰ্ডৰ কাৰণে এইটো পজিশ্যন পাইছে মেডাম আমাৰ বৰ ভাল লাগিছে আমাৰ হে আৰু কোনদিনা কপাল ফুলে তো ডি এছ পি হবি নেকি মন এটা আছিলে এতিয়ানো ক'ত সময় মিলিব হ'ব দে কেতিয়াবা নাটক চাটকত পাওঁ যদি ডি এছ পি ভাও এটাকে ল'বি আৰু বাহ তই নাটকো কৰ নেকি অঁ মাজে মাজে এখন চাগে নাটকে হ'ব আৰু তুমি মাজে মাজে মোৰ লগত এনেকৈ কিয় লাগিছে গাঁও কিয় লাগিছে পাগল হৈ গৈছে গোটেইখিনি কমল এটা এটা কবিলা হ'ব ছাৰ কি কৰিছে কি কৰিছে হা ৰব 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 ৰবচোন আপোনাৰ চুগাৰ নাই আছে মই আপোনাক বেলেগ বস্তু আনি দিম সেইটো খাব নালাগে দিয়ক কেতিয়াবা মিঠা অকণ খাবলৈ মন যায় নালাগে খাব সেয়ে আজি আপোনাৰ কাৰণে খাওঁ দিয়ক নালাগে নালাগে একদম নালাগে মেডামে ঠিক কথা কৈছে চুগাৰত মিঠাই খোৱা একদম বেয়া ৰাইট সেই এনেকে পৰিয়ালৰ মানুহবিলাকে বাধা দিলে ভাল লাগে কিয় আপোনাৰ ঘৰত আপোনাৰ পৰিয়ালৰ মানুহে বাধা নিদিয়ে নেকি এই দিয়ে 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 চব সাধুহে মেডাম সাধু মিঠা মিঠা সাধু কিবা এটা সাধু আছে যেন লাগিছে কেতিয়াও কাকো নোকোৱা সাধু হাই ইসব মানে মই চব ভাল পাওঁ এই পিছফালৰ পৰা মাতা স্বভাৱটো মানে বিৰাট বেয়া পাওঁ মানে ৱাই হাই বুলি মাতিছো ৰিপ্লাই এটা দিব পৰা নাই ই যে পিছফালৰ পৰা মাতা স্বভাৱটো মই মানে বিৰাট টান পাওঁ মানে এতিয়াতো সন্মুখত আছো এতিয়াতো হাই বুলি কোৱা অ' কাৰোবাৰ বিলাক অলপ বেলেগ ন
তোমাৰ ইমান অহংকাৰ, ইয়াৰ অহংকাৰ মই পতন কৰিম। কি কৰি আছে? অনাই মুস্তালকন ঠিক কৰি আছো। আচ্ছা, হেৰি নহয়, অকণমান পকাই দিয়ক, বেছি ভাল লাগিব। ভাল লাগিব ন? ৰবা। কেনে? এতিয়াহে বিৰবিৰ লাগিছে। হয় নেকি? আচ্ছা কুমকুম, মোৰ গাত বাৰু বিৰ ৰসটো ফুটি উঠেনে? 100% উঠে। তাকেহে। আৰু এটা কাম কৰিলে কিন্তু বিৰ ৰসটো আৰু ফন দি উঠিব। কি কৰিব লাগিব? আপুনি খাকি কালাৰৰ ধুতি কুৰ্তা এটা চিলাই ল'ব, কঁকালত হেংদাং এখন ল'ব, মূৰত ৰঙা কালাৰৰ মুকুট এটা, তেতিয়া চাব কেনেকুৱা লাগে। সেইবোৰ পিন্ধি মই ডিউটিলৈ আহিম। অঁ, বীৰ কনিষ্ঠবল, বীৰ বিক্ৰম কলিতা, ইনচৰ্ট বিবিকে। ঠাট্টাৰ এটা সীমা থাকে দে কুমকুম, মই এইবিলাক ভাল নাপাওঁ। কওক, দেউতাৰ বন্ধু এজনৰ ঘৰলৈ। অঁ, ছাৰৰ লগতে আৰু? গাটো বেয়া যে। গা বেয়া? ইছ ৰাম, ছাৰ, ছাৰ! আৰে, ইমান এক্সাইটেড হৈ গ'ল যে, কি বা হ'ল? ছাৰ, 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 মই এতিয়াহে গম পালো খবৰটো। নাই, ভাল ডক্টৰ দেখাইছেনে বাৰু আপুনি? কাক? আপোনাৰ কথা কৈছো, গা বেয়া যে হৈছে, হেৰি নৰ্মেল জ্বৰ নে না বেলেগ কিবা হৈছে? মোৰ একো হোৱা নাই। অঁ, বাইদেউ দেখোন কৈছে আপোনাৰ গা বেয়া হৈছে বুলি। হেই, ৰব ৰব হে, মই কেতিয়া আপোনাৰ ঠাণ্ডাৰ কথা ক'লো? আপুনি ছাৰৰ গা বেয়া বুলি কোৱা নাই। হেই, পাছৰখিনি নুশুনিলে, মই দেউতাৰ বন্ধুজনৰ গা বেয়া কথা কৈছো, আমি দুজনে খবৰ ল'বহে গৈছিলো। অহ, মানে পিছৰখিনি থাকি গ'ল শুনিবলৈ। চাওঁ চাই দিয়া, দেখিছেনে মই বাৰু পিছৰখিনি নুশুনাকে থাকিব লাগেনে? কিয় বাৰু মই ইমান এক্সাইটেড? আপুনিহে জানিব। তাকেহে, গোটেইটো একেবাৰে এক্সাইটেড হনুমানটোৱে আৰু। খুদ বিজুলী মেলামে মোৰ লগত নিজে উপজাচি চিনাকি হয়। অহা মহা একো নাই মেডাম। তাকেতো মেডামৰ কথাই কৈ আছো, এই যে ডি এছ পি যে হ'ল, খবৰটো কাক জনাইছে প্ৰথমে ফোন কৰি? মেডাম, কিয় মেডামৰ কথাই কৈ আছো, মানে প্ৰথম ফোন কৰি কাক জনাইছে? ইফালে ডি এছ পি অৰ্ডাৰ আহিছে, ইফালে মোৰলৈ ফোন আহিছে।